বিগত 14 দিন ধৰি চন্দ্ৰমাৰ বুকুত শুই পৰিছে প্ৰজ্ঞান আৰু বিক্ৰম নমস্কাৰ এই বিশেষ সম্প্ৰচাৰলৈ স্বাগতম জনাইছো মই ৰশ্মিতাই সোধদিন এটা উকলি গৈছে আৰু এতিয়া সকলোৱে আশা কৰিছে যে পুনৰবাৰ খাৰ পাব প্ৰজ্ঞান আৰু বিক্ৰমে আৰু এই আশা কৰিছে বৰ্তমান ইছৰোৰ বিজ্ঞানীসকলেও আজি ইছৰোৰ বিজ্ঞানীসকলে এটা টুইট কৰিছে এই টুইটত তেওঁলোকে উল্লেখ কৰিছে যে শেষ পৰ্যায় পৰ্যন্ত তেওঁলোকে তেওঁলোকৰ চেষ্টা অব্যাহত ৰাখিব যাতে বিক্ৰম আৰু প্ৰজ্ঞান পুনৰ খাৰ পায় যেতিয়া সকলোৱে এটা দৃষ্টি নিবদ্ধ হৈ আছে সকলোৱে আশা কৰিছে যে প্ৰজ্ঞান আৰু বিক্ৰমে খাৰ পাব আৰু সেই আশা ব্যক্ত কৰিয়ে ইছৰোৰ বিজ্ঞানীসকলে আজি এটা টুইট যোগে উল্লেখ কৰিছে যে তেওঁলোকে তেওঁলোকৰ সেই প্ৰচেষ্টা অব্যাহত ৰাখিব জুনবাই চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পিছতেই চমকিত হৈ পৰিছিল সমগ্ৰ বিশ্ব আৰু সেই ইছৰোৱে চন্দ্ৰযানৰ জৰিয়তে সফলতা আৰু কৃতজ্ঞতাৰ এটাৰ পিছত এটা কাহিনী ৰচি গৈছে কেৱল সেয়াই নহয় জুনবাইলৈ মানুহ পঠিয়াবলৈ তেওঁলোকে চেষ্টা অব্যাহত ৰখাৰ কথাও উল্লেখ কৰিছিল মানুহ পঠিয়াই উভতাই আনিব পাৰিবনে নাই তাৰো সফল পৰীক্ষণ কৰিছে ভাৰতীয় মহাকাশ গৱেষণা সংস্থাটোৱে কিন্তু তাৰ মাজতে এতিয়া যিহেতু 14টা দিন উকলি গৈছে 14 দিনৰ পিছত চন্দ্ৰত পুৱাল নিশা আৰু পৃথিৱীৰ হিচাপত 14টা দিনত চন্দ্ৰত এটা দিন আৰু আন 14টা দিন নিশা হয় গতিকে 14টা দিন পাৰ হোৱাৰ পিছত এতিয়া চন্দ্ৰত দিনৰ পোহৰ আৰু সকলোৱে আশা কৰিছে যে চন্দ্ৰত এতিয়া য'ত প্ৰজ্ঞান আৰু বিক্ৰম শুই পৰিছে আৰু সেই প্ৰজ্ঞান আৰু বিক্ৰম যাতে অতি শীঘ্ৰে সাৰ পায় আৰু ইছৰোৰ বিজ্ঞানীসকলেও সেই আশা এতিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে আৰু বিক্ৰম আৰু প্ৰজ্ঞানৰে এতিয়া যোগাযোগ স্থাপনৰ চেষ্টা অব্যাহত ৰাখিছে ইছৰোৱে কিন্তু এতিয়ালৈকে বিক্ৰম প্ৰজ্ঞানৰ স্থিতি কিন্তু জানিব পৰা হোৱা নাই তেওঁলোকে সংকেত কিন্তু এতিয়ালৈকে লাভ কৰা নাই সেই কথা ইতিমধ্যে উল্লেখ কৰা হৈছে বৰ্তমানলৈকে বিক্ৰম আৰু প্ৰজ্ঞানৰ পৰা কোনো ধৰণৰ সংকেত লাভ কৰা নাই চন্দ্ৰত সূৰ্য উদয় হোৱাৰ পিছত ইছৰোৰে এতিয়া নতুন প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু সেই কথা তেওঁলোকে ইতিমধ্যে ব্যক্ত কৰিছে যে শেষ পৰ্যন্ত বা শেষ প্ৰচেষ্টা থকালৈকে তেওঁলোকে তেওঁলোকৰ সেই যত্ন কৰি যাব বা সেই প্ৰচেষ্টা অব্যাহত ৰাখিব